প্ৰণতি। নমস্কাৰ, মই প্ৰণতি। নমস্কাৰ, মই ভাস্কৰ। নমস্কাৰ, মই সুমি। নমস্কাৰ, মই জুনুকা। নমস্কাৰ, মই ডালিমী। নমস্কাৰ, মই ৰাহুল। নমস্কাৰ, মই গুণেশ্বৰ। নমস্কাৰ, মোৰ নাম জিতুৰাজ। নমস্কাৰ, মই আকাশ। আমাক মৰম কৰিব, চেনেহ কৰিব আৰু লাইক কৰিব, কমেণ্ট কৰিব আৰু আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। ধন্যবাদ। ধন্যবাদ। মই ডালিমী ঘৰৰ পৰা কথা এটা পাতি আহোঁগৈ। যোৱা, কিন্তু সোনকালে আহিবা দেই। ডালিমী ঘৰত আছনে? আছো। আপুনিহে আহকচোন। আপুনিহে ভিতৰলৈকে আহকচোন। নেলাগে, ইয়াতে বহুত দেৰি। নহ'লে মই পিয়াখনকে লৈ আনো। বহকচোন ইয়াতে। তোমাৰ লগত কথা এটা আছিলে। ৰ'ব, মই তামোলৰ বটাটো লৈ আহোঁ। বাৰু কি কথা আছিলে কওকচোন। আমাৰ কলীয়াগাঁৱৰ ওচৰতে বৰ ভাল ছোৱালী এজনী আছে। তোমাৰ ৰাহুলৰ কাৰণে চাই থৈছোঁ। বহুত ভাল কথা কৈছে আপুনি, ময়ো সেইটোৱে ভাবিছিলোঁ। এতিয়া পিছে যাওঁ মই। ৰ'ব, তামোল এখন খাই যাওঁ। মানুহজন আহি পাবহি। মানুহজন ঘৰতে আছে নি? হৈ ফালি আছে। হয় নি? এতিয়া মই যাওঁ। যাব। কাইলৈ ছোৱালীজনী ফটোকপি লৈ আহিম। লৈ আহিব দেই, মাজে মাজে আহি থাকিব আপুনি। হ'ব দিয়া। যাওক। মা দেউতা ঘৰত আছে? দেউতা মা ঘৰত আছেনে? তোৰ মায়ে ডালিমী ঘৰলৈ গ'ল, এতিয়ালৈকে ভাত পানী দিয়া নাই। মাতি আনগেচোন যা। মা আহিলে। মই আহিলো। তই ইমান দেৰি কৰিলি? ভাত কেইটামান ধুই খাব পোৱা নাই, গম পাৱ নাই? হ'ব দে, মাক গালি পাৰিব নালাগে, মা দৰখাস্তহে গৈছিলে। এতিয়া ভাত খোৱা টাইম নাই। চাহ অকণকে বনাওঁগে যা। ৰ'ব, চাহকণ বনাই মা মোলৈও আনিবা দেই। বাপে যে তেজপুতি খাইছো আৰু তহঁতি। তাই কথা শুনিছে নাই তোমাৰ আৰু? বাদ দিয়া। মা ঘৰত আছানে? মই আহিলো দেই। মোলৈ চাহ একাপ বনোৱা, তোমাৰ সৈতে কথা এটা আছে। মা মই ভৰি মুখত ধুই আহিছো দেই, তোমাৰ সৈতে বৰ ডাঙৰ কথা এটা আছে। যা, তোৰ পৰা শান্তি নাই আৰু। ভাত কেইটা খাই লহি আকৌ। ভাত নাখাওঁ, চাহকে দিয়া। তই ভাত কেইটা খাই লহি ভাত নাখাওঁ, চাহকে দিয়া। ভণ্টি ঘৰত নাই নি বাৰু? একদম ঘূৰে ফুৰে নি তাই? আছে, তাই শুই আছে। ক'ত শুই আছে? চাওঁ তাই। ভণ্টি আজি খেলিব নাযায় নেকি? উঠ আকৌ। মা তাই আজি খেলিব নাযায় নেকি? জানো পাই। ভণ্টি উঠ আকৌ, খেলিবলৈ নাযাওঁ নেকি আজি? তোৰ আজিহে গাটো বেয়া লাগিছে নেকি? সদায় খেলিবলৈ যায় দেখোন। ৰহুলৰ ছোৱালীজনী গালি দি নাথাকিবি, তাই গাটো ভাল নাই চাগে। হয় নেকি? তোৰ লগত মোৰ আজি কথা এটা আছিলে। কি কথা কোৱাচোন, কোৱা। মিনতি খুৰীয়ে তোৰ কাৰণতে কলীয়াগাঁৱত তেওঁলোকৰ ছোৱালী এজনী চাইছে। মোৰ হ'লে বিয়া পাতিবলৈ মন যোৱা নাই আকৌ দেই। বাপেৰাটো নায়েই, তই যদি তেনেকে কওঁ কি হ'ব আৰু। হ'ব দিয়া, তোমাৰ কথাটোৱে হ'ব দিয়া বাৰু। কাইলৈ মিনতি বৌৱে ফটোখন লৈ আহিম বুলি কৈছে। তই কাইলৈ ঘৰতে থাকিবি। হ'ব দিয়া, থাকিম লোৱা। কথা এটা হ'ল নহয়, তোমাক বেছিদিন কোৱাই নাছিলো। কিনো কথা? কোৱাচোন বাৰু। ডালিমিতাৰ ল'ৰাটো যে। কি হ'লনো? মই ছোৱালীজনী চাইছিলো। ক'ৰ ছোৱালীনো? আমাৰ কলীয়াগাঁৱৰ ছোৱালী। হয় নি? বাপেকৰ নামটো কিনো বাৰু? কলীয়াগাঁৱৰ ঋতুৰাজৰ জীয়েক। ঋতুৰাজ আগততো মই ঋতুৰাজ বুলি কয়। কি হ'ল? বুজিছা, মোৰ আতৈ বুলি এজন বন্ধু আছিল। তেওঁক মই আতৈ পতাইছিলোঁ। তেওঁ কিন্তু ছোৱালী এজনী আছিলে, বুজিছা। মই নাজানো নহয়। ডালিমী ঘৰত আছনে? আছো বৰমা, ভিতৰলৈকে আহকচোন। আহিলে আপুনি, আহক বহকচোন। বহক। কালি যে কৈছিলো যে ছোৱালীজনীৰ ফটোখনৰ কথা লৈ আহিছো। তোমাৰ ল'ৰাটোৰ ঘৰত আছে না? আছে, ভিতৰতে আছে।
কৈছিলা নি অঁ এইখন চাহোন কালি যে তোক যে কৈছিলোঁ কলেগাঁৱৰ ছোৱালীজনীৰ কথা সেইজনী চা অঁ হয় নেকি বৰ ধুনীয়া লাগিছে দেই তোমালোকে বা কথাটো পতা আৰু ওলোৱা অঁ মই মিনতি ববলৈ কথাকেইটা পাতোঁ অঁ হ'ব দিয়া অঁ অঁ জনাম পৰহিলে মানে যোৱা ভাল হ'ব নেকি ন অঁ পৰহিলে মানে কি যাম নহ'লে এতিয়া যাওঁ ৰ'ব চাহ অকণ বনাওঁগৈ এতিয়া চাহ নাখাওঁ দিয়া একেবাৰে ছোৱালী আনিলে অঁ হ'ব হ'ব পৰহিলে ওলাব আকৌ দেই অঁ হ'ব দিয়া যাম সোনকালে আহিব অঁ ৰাহুল ৰাহুল ঘৰত আছনে ৰাহুল ঘৰত আছনে আছো আকাশ আহ অঁ আকাশ তুমিহে নি খুৰী মই অঁ বহা বহা ইয়াতে বহা অঁ। ভালনে ভালেই মই এতিয়া বহিছোঁ ভালনে অঁ পঢ়া পাতি কৰিছা নাই অঁ এই ৰাহুল কিমান মোবাইল চাই থাকা যাওঁ বৈ বল যাওঁ বল আহ তোনো কেলে ডেকা লহৰি যাবলৈ যা শুই থাকগৈ যা কথা এটা গম পোৱা না কি কথা মই গম নাপাওঁ নহয় এই মিনতি বৌৱে মোৰ কাৰণে ছোৱালী এজনী ঠিক কৈছে নে জানো না অঁ ভালেই হ'ব আকৌ ক'ৰ ছোৱালী এই কলীয়া গাঁৱৰ ছোৱালী অঁ তেতিয়াহ'লে ময়ো যাব পাৰিলোহেঁতেন অঁ যাবি দে হ'ব দে যাম তেতিয়াহ'লে পৰহিলে চাগে অঁ পৰহিলে যাবি ব'লা বহা ইয়াতে তামোল নালাগে নেকি তামোল মই জেপতে লৈয়ে ঘূৰি ফুৰোঁ নালাগে সোমাই আছে হয় নেকি আমাৰ ছোৱালীজনী ভাল খবৰটো শুনিছা না নাই শুনা নহয় তেন্তে শুনা তোমালোকৰ ঘৰৰ ওচৰৰে দেখোন আমাৰ গাঁৱৰ কোননো এই ডালিমী ঘৰ যেন গিয়েক নে নাই যেন তাৰ নাম ৰাহুল তাৰ নাম কাইলৈ তেহেঁতি আহিব বোলে আমাকে কৈছিলে সেইটোৱে নিবা কথাটো আমি বহুত কথা পাতিলো জানা এতিয়া আমি চাদা অকমানকে খাই লওঁ ৰ'বা কাইলৈ পাক এটা মাৰিবা হ'ব চাদা অকমান খাই লওঁ ৰ'বা দিয়া